নলবাৰীত আৰক্ষীৰ জালত গাঞ্জা ব্যৱসায়ী, চামতা আৰক্ষী চকীৰ বৃহৎ সফলতা, দুগৰাকী গাঞ্জা ব্যৱসায়ীক আটক চামতা আৰক্ষীৰ। ধৃত গাঞ্জা ব্যৱসায় ক্ৰমে জয়নুৰ আলী আৰু তপন হালৈ গ্ৰেপ্তাৰ চামতা আৰক্ষীৰ। নলবাৰী জিলাৰ বেলহৰ আৰক্ষী থানাৰ অন্তৰ্গত খাটা ৰূপীয়া বাথান গাঁৱৰ জয়নুৰ আলী আৰু মোকালমোৱা থানাৰ অন্তৰ্গত পটেবাৰী গাঁৱৰ তপন হালৈক প্ৰায় 7 কিলোগ্ৰাম গাঞ্জাসহ চামতা আৰক্ষী চকীয়ে আটক কৰে। উল্লেখযোগ্য যে এক গোপন সূত্ৰ পমখেদি চামতা আৰক্ষী চকীৰ তৎপৰতাত ৰূপীয়া বাথান গাঁৱৰ ধৃত জয়নুৰ আলীৰ ঘৰৰ পৰা প্ৰায় 7 কিলোগ্ৰাম গাঞ্জাসহ ধৃত জয়নুৰ আলীক আটক কৰে। জানিব পৰা মতে ৰূপীয়া বাথান গাঁৱৰ এইগৰাকী 75 বছৰীয়া লোক জয়নুৰ আলীয়ে বহুদিনৰ পৰা অবৈধ গাঞ্জা ব্যৱসায়ৰ লগত জড়িত আছিল। আনফালে তপন হালৈ নামৰ আন এগৰাকী গাঞ্জা ব্যৱসায়ীক চামতা আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয়। নলবাৰীৰ পৰা মেৰাজুল হুছেইন কাজীৰ ৰিপৰ্ট, DA365।